হয় বিশ্বকর্মা পূজালয় মাজত মাত্র এটা দিন আৰু বিশ্বকর্মা পূজাৰ প্ৰাক মুহূৰ্তত এই ধৰণে দেখা গৈছে যিসমূহ মূৰ্তি আছে মূৰ্তিসমূহ বনাই থকা পৰিলক্ষিত আছে আৰু মূৰ্তিসমূহ এই ধৰণে এতিয়া শেষ যি প্ৰলাপ সেই প্ৰলাপ ইতিমধ্যে খনিকৰৰ হাতত প্ৰাণ পাই উঠিছে আৰু মূৰ্তিসমূহ বিক্ৰীৰ বাবে তেওঁলোকে মুকলি কৰি দিছে মই দেখুৱাইছোঁ এয়া হৈছে নলবাৰী চহৰৰ থকা এটা যি মূৰ্তি কাৰখানাৰ এয়া এক দৃশ্য আৰু এই ধৰণে এতিয়া মূৰ্তিসমূহ সাজু কৰি তোলা হৈছে আৰু সাজু কৰি তোলাৰ সমান্তৰালভাৱে মূৰ্তিসমূহ বিক্ৰীৰ বাবে এতিয়া মুকলি কৰি দিছে মোৰ লগত কাৰখানাৰ স্বত্বাধিকাৰীগৰাকী আছে মূৰ্তিসমূহ আচলতে বিক্ৰী হ'ব আজি আজি যিহেতু এটা দিন আছে ক'ত ক'ত বিক্ৰী হ'ব এইটো আমাৰ নলবাৰীৰ সন্মুখতে যাব বেছি বেছি দূৰকলৈ নাযায় কিন্তু নলবাৰীৰ বাহিৰতো যায় মানে মূৰ্তি আমাৰ পৰা আৰু এইবাৰ আমি মূৰ্তি 120টা বনোৱা গৈছি 50% অৰ্ডাৰ হৈ গৈছি মানে 60 নম্বৰক লৈ অৰ্ডাৰ হৈছি এতিয়া যি হিচাপত অৰ্ডাৰ হৈ আছে সেই হিচাপত মূৰ্তি গোটাই যাব লাগে মানে যোৱা বাৰ আছে ভাল হ'ব লাগে এই বছৰ কিমান মানৰ পৰা কিমান মান দামলৈকে আছে ইয়াতে 1200ৰ পৰা আছে এইটো হ'ব 1200 টকা আৰু এইটোৰ পৰা আপোনাৰ এই ডাঙৰ আছে মডেল লৈ দাম হয় ইয়াতে 7500ৰ আছে 4000ৰ আছে 3000ৰ আছে এইটো এটা ডিজাইন লৈ দাম হয় কাৰখানাটোৰ নাম কি মা কালী শিল্পালয় কেতিয়াৰ পৰা কৰি আছে এইটো বহু বছৰৰ পৰা কৰি আছে আমাৰ দেউতাই কৰি আছে আতায়ো কৰি আছে এতিয়া মই অলপ অলপ জানো কিন্তু ইমান সিমান নাজানো কিন্তু জানো ময়ো তো তুমি নিৰ্মাণ কৰিবলৈ ময়ো লগত আছোঁ মানে লগত আৰু মানুহ আছে আমাৰ এই কাম কৰা মানুহ বহুত আছে তো মই অলপ অলপ জানো মানে মই গোটেইখিনি নাজানো কিন্তু এনে আৰ্টিষ্টৰ কামখিনি মই জানো কেটা আছে এগৰাকী কেটা মই পাইছোঁ কিনিব আহিছে এইবাৰো যিহেতু ক'ভিডৰ পিছত এবাৰ প্ৰথম পূজা হ'ব কিনিব আহিছে কিমানমান চাব আহিছোঁ কালি পূজা ভাগে কৰিম বুলি ভাবিছোঁ চাব আহিছোঁ মূৰ্তি দাম কেনেকুৱা কেনেকুৱা ওলাইছে ইয়াত কেনেকুৱা দাম কেনেকুৱা দাম তেওঁ 1200ৰ পৰা 7500 টকালৈ থকা বুলি কৈছে চাওঁ কেনেকুৱা পচন্দি লাগে পূজা প্ৰতি বছৰে পূজা নাই এইবছৰ কৰিম পূজা এইবছৰ হয় এয়া দেখুৱাইছোঁ এয়া হৈছে এটা মূৰ্তিৰ কাৰখানাৰ দৃশ্য আৰু এই ধৰণে এতিয়া বিশ্বকৰ্মা পূজালৈ মাজত মাত্ৰ যিহেতু এটা দিন বাকী আছে আৰু এটা দিন বাকী থকাৰ সময়তে এই ধৰণে কাৰখানাত এতিয়া মূৰ্তিসমূহ বিক্ৰীৰ বাবে উলিয়াই দিছে আৰু গ্ৰাহকসমূহে ইতিমধ্যে ভিৰ কৰা পৰিলক্ষিত হৈছে কাইলৈ যিহেতু সমগ্ৰ অসমতে বিশ্বকৰ্মা পূজা উদযাপন কৰা হ'ব